তেওঁ পাৰিবাৰিক যিটো ফেমিলি লাইফ, পাৰিবাৰিক লাইফটো ভাল নহয়। তেওঁ মাক দেউতাকৰ মাজতো সম্পৰ্ক ভাল নহয়, তেওঁৰ নিজৰ পত্নীৰ লগতো সম্পৰ্ক ভাল নহয়। সেই সূত্ৰে তেওঁ খং উঠি পত্নীক কেইবাবাৰো মতাৰ পিছত ঘৰলৈ নহাৰ বাবে তেওঁ ঘৰ এৰি গুচি যায়। ঘৰ এৰি গুচি গৈ তেওঁ মানস নদীৰ ছাইডত এখন গাঁও আছে, সেই গাঁৱত তেওঁ স্থান লয় নিজৰ লগৰ এজনৰ ঘৰত। আৰু সেই খঙৰ প্ৰকাশ কৰিবলৈ তেওঁ গুগলত ছ'চিয়েল মিডিয়াতে কিছুমান ফটো আৰু পোষ্ট বিচাৰে, য'ত আলফা জইন কৰা পোষ্ট বা ফটো পায়। সেইখিনি চাই তেওঁৰ এটা আইডিয়া বনায় যে মই এটা এনেকুৱা ভিডিঅ' এটা কৰিলে ভাল হ'ব, যিটোত এটা খলকনি হ'ব, ঘৰত মানুহখিনিয়ে ভাবিবলৈ বাধ্য হ'ব। এটা মিষ্টিফৰ ৰূপত তেওঁ সেই ভিডিঅ'টো বনায়। আৰু মানস নদীৰ কাষতে ল'ৰাজন যিজনৰ ঘৰত থাকিছে, তেওঁৰ বাৰী পিছফালে নিজে ছেল্ফ ক্ৰিয়েটেড ভিডিঅ' হয়, কোনো দ্বিতীয় প্ৰাৰ্থীয়ে লৈ দিয়া নাই ভিডিঅ'টো। ছেল্ফ ৰেকৰ্ডেড ভিডিঅ' এটা বনায় যাতে এইটো ছেনচেশ্যনেল হয় আৰু তেওঁ যাতে ইম্পৰ্টেঞ্চটো পায় ঘৰৰ পৰাও বা ফেমিলি বা ছ'চাইটিও তেওঁ যাতে গুৰুত্ব দিয়ে। ইনচিকিউৰিটি ভাৱতে তেওঁ সেই গোটেই ভিডিঅ'টো বনায়। আৰু বাকী আমি এক্সামিন কৰি আছোঁ বেলেগ তথ্য, কিন্তু সদ্যহতে এইখিনি। যুৱকজনে আগতে বিভিন্ন ঠাইত, এতিয়ালৈকে গম পোৱাৰ মতে গোৱা, কেৰেলা, ৱেষ্ট বেংগল, ছিকিউৰিটি হিচাপে, ছিকিউৰিটি গাৰ্ড হিচাপে কাম কৰিছিল তেওঁ। তেনেদৰে ৰেকৰ্ড এটা আছে, পাষ্ট ক্ৰিমিনেল হিষ্ট্ৰি এটা আছে, নথকা নহয়। কিন্তু সদ্যহতে তেওঁ এটাই আমি গম পাইছোঁ, ফেমিলি লাইফ ডিষ্টাৰ্ব হোৱাৰ কাৰণে আৰু ইম্পৰ্টেঞ্চ চিক কৰাৰ কাৰণে, এটা ছেনচেশ্যনেল নিউজ বনোৱাৰ কাৰণে তেওঁ এইখিনি গোটেই ৰচিছিল। আৰু কোনো ধৰণৰ আলফাত যোগদানৰ বা কোনো ধৰণৰ তেওঁৰ লগত যে কোনোবাই কণ্টেক্টত আহিছে বা তেওঁক মাতিছে, কোনো ধৰণৰ এতিয়ালৈকে আমি টেকনিকেল হওক বা হিউমেন ইণ্টেলিজেঞ্চ হওক আমি একো পোৱা নাই আৰু হোৱাও নাই তেওঁৰ কণ্টেক্ট। এতিয়া আমি এক্সামিন কৰি আছোঁ, এক্সামিন কৰিবলৈ আৰু অলপ সময় আমাৰ হাতত আছে। এক্সামিন কৰি আমি ডিচিশ্যন এটা ল'ম কি কৰিব পাৰি, কিন্তু আদাৰৱাইজ ইটছ এ মিষ্ট্ৰি ফেক্ট, নাথিং এলছ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।